এই মুহূর্তত নীলিম মহন্ত অরুণাচল আরক্ষী আটক করার পিছত আজি মুকলিয়া কাষ তলে আছে আর বর্তমান লক্ষিমপুরত উপস্থিত আছে। লক্ষিমপুর মালপানী চারিআলিত মই উপস্থিত আছো আর কিছু কথা পতার যত্ন করিম আসলে কেনে ধরনের সমস্যার সম্মুখীন হয়েছিল গতি সেই কিছু কথা পতার যত্ন করিম। প্রথমে নীলিম তোমাক অভিনন্দন জ্ঞাপন করছো, এটা তোমাক ষড়যন্ত্রমূলকভাবে বলি হয়ে তুমি উভতি আইলা, প্রথম প্রতিক্রিয়া কি হব? দেওবারে পুয়াতে আবদ্ধ করেছিল, দেওবারে নিশা ভাঙলে সকলো অসমবাসী রাইজ, সকলো দল সংগঠন, পরিয়ালর সকলকে, সকলো বন্ধু বান্ধবী সকলকে বহুত বহুত ধন্যবাদ। আর লগতে অরুণাচলের বন্ধু বান্ধবী সকলকো যে সকলে এনি টাইম সাপোর্ট করে আছে তেখেতলোকে বহুত বহুত ধন্যবাদ। কেনেকে ধন্যবাদ জানাও এটা মূর্ত ভাষা নাই। মাত্র কিছু সময়ের বাবে তোমাক লক্ষিমপুর রাখি লৈ যোৱা হৈছিল, তাত কিছু সমস্যার সম্মুখীন হৈছিল নাকি? প্রথমতে ভয় লাগিছিল কিবা হব পাৰে, অচিনাকি জায়গা, কিন্তু খুব ভাল লাগিলে, একো নাই, তেনেকুৱা একো নাই, সকলো নিয়মমতে হৈ আছে, সকলো আইনমতে হৈ আছে যিখিনি হৈ আছে। আৰু তেওঁলোকে কৈছে যে পাব্লিক প্ৰপাৰ্টি ধ্বংস কৰাৰ অভিযোগত তোমাক আটক কৰাইছিলে, গতিকে তেনেকুৱা কাম নিজে কৰিছো বুলি ভাবিছা নেকি? না, আসলে এই বিষয়ে এতিয়া একো কব পৰা অৱস্থাত নাই, এইটো সময়ত মই নিজে সকলো কম কি কি হৈছে, এতিয়া বিষয়ে নকওঁ। আৰু শিল্পী এজনক এনেকৈ হঠাৎ ঘৰৰ পৰা লৈ গৈছে আৰু সংবাদ মাধ্যমে তোমাক সহায় কৰিছে বা লক্ষিমপুৰৰ যিখিনি সংগঠন সকলে সহায় কৰিছে, কি কবা তেওঁলোকক? বহুত মানে বহুত ধন্যবাদ। আৰু মই সকল সদায় আছোঁ, সকলোৰে হয় মাত মাতিবলৈ বা কাম কৰিবলৈ, সদায় কাম কৰি যাম। নিজা প্ৰতিভা, তুমি নিজে প্ৰতিভা বিকাশ কৰিছা বা চিত্ৰ অংকন কৰিছা, সেই ক্ষেত্ৰত কোনোবাই দমন কৰি ৰাখিব পাৰিবনে? সেইটো বাৰু নোৱাৰে, বাৰু তেনেকুৱা নহয়, দমন কৰিব নোৱাৰে। আৰু তাত যিখিনি বন্ধু বান্ধৱ আছিলে বা যিখিনি তোমাক আমন্ত্ৰণ কৰি লৈ গৈছিলে, যিখিনিয়ে তোমাক সহায় কৰি আছিলে, সেইখিনি প্ৰতিক্ৰিয়া কেনেকুৱা ধৰণৰ? অৰুণাচলৰ বহুতে ছাপোৰ্ট কৰিছে যে ভাল পাইছে তেখেতসকলে, তেখেতসকলৰে কথা, তেখেতৰ ভইচ। এগৰাকী শিল্পীৰ সৃষ্টি আছে আৰু সৃষ্টি কেতিয়াও নীলিম মহন্তৰ ভাষ্য, আৰু তেওঁ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহ'ল। আৰু এটা কথা ক'ব বিচাৰিম যে লক্ষিমপুৰত প্ৰতিবাদ আৰম্ভ হৈছিল নীলিম মহন্তক গ্ৰেপ্তাৰ কৰাৰ পিছতেই, অৰুণাচল আৰক্ষী লৈ যোৱাৰ পিছত, আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সেই নেতৃত্ব বহন কৰিছিলে। সৌৰভ দাস মোৰ ওচৰতে আছে, কি ক'ব, আজি হয়তো অকণমান মনত হয়তো আনন্দ লাভ কৰিছে আপোনালোকে? আমি সঁচাকৈ আনন্দিত, আজি আমাৰ মৰমৰ চিত্ৰশিল্পী, অসমৰ গৌৰৱ বুলিয়ে কৈছোঁ আমি, নীলিম মহন্ত ইতিমধ্যে আমাৰ মাজত সুখৰীয়াই উপস্থিত হৈছে। আৰু এটা কথা আমি স্পষ্ট ৰূপত আমি ক'ব বিচাৰিছোঁ যে সংগ্ৰামী সত্তা মানে হ'ল অন্যায়ৰ বিৰুদ্ধে সদায় মাত দিয়া, আৰু আমি অন্যায়ৰ বিৰুদ্ধে মাত দি আহিছোঁ আৰু অন্যায়ৰ বিৰুদ্ধে আমি সদায় মাত মাতি যাম। আৰু এটা কথা স্পষ্টকৈ কৈছোঁ যে ফেচিবাদী চৰকাৰ শাসন বেছিদিন নচলে, যেতিয়া চৰকাৰ স্বেচ্ছাচাৰী হ'ব কিন্তু তেওঁলোকৰ পতনো অনিবাৰ্য। আৰু আপোনালোকে চাওক যে অৰুণাচল প্ৰশাসনৰ প্ৰত্যক্ষ সহযোগত, অৰুণাচল চৰকাৰৰ প্ৰত্যক্ষ হেঁচাত তেখেতৰ ওপৰত ভুৱা গোচৰ জাপি দিয়া হৈছিল, কিন্তু ন্যায়ালয়ে তেখেতক প্ৰকৃতাৰ্থত ন্যায় প্ৰদান কৰিলে। আমি ন্যায়ালয়লৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সমূহ লক্ষীমপুৰবাসী ৰাইজৰ হৈ আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নীলিমে তেখেতৰ চিত্ৰশিল্পৰ জৰিয়তে আগন্তুক দিনবোৰত আগবাঢ়ি যাওক আৰু তেখেতৰ উজ্জ্বল ভৱিষ্যত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা আমি কামনা কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তত সংবাদ মাধ্যমৰ সৈতে কিছু বাৰ্তালাপ কৰিছে নীলিম মহন্তই, বাইকখন অলপ বেয়া হৈ আছিলে কাৰণে যাব পৰা নাছিলে সেইদিনাই, কিন্তু ভবা নাছিলোঁ যে এনেকৈ উঠাই লৈ যাবহি বুলি। পাঁচদিন ৰাতিপুৱা এনে গ'লোহেঁতেন, তেখেতক কোঅপাৰেট কৰিলোহেঁতেন পুলিচৰ লগত, যদি কিবা ভুল হৈছে তেতিয়াহ'লে দোষী সাব্যস্ত যদি কৰিব পাৰে তেতিয়াহ'লে তাৰ যি ব্যৱস্থা, আইনী ব্যৱস্থা ল'লে হয় বাৰু, এতিয়াও ল'ব পাৰে। এগৰাকী শিল্পী হিচাপে আচলতে মানসিকভাৱে আত্মচয় কৰা হৈছে, মানসিকভাৱে আক্ৰান্ত কৰা হৈছে, সৃষ্টিশীলতাৰ ক্ষেত্ৰত শিল্পীগৰাকীয়ে কেতিয়াবা ভাগি পৰিছে নেকি? নাই নাই, তেনেকুৱা একো হোৱা নাই। প্ৰথমতে অলপ ভয় লাগিছিলে কাৰণ এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা নাছিলোঁ কেতিয়াও, এবাৰ প্ৰথম। আৰু বাকী সকলোৰে ছাপোৰ্ট, আপোনালোকৰ মিডিয়াৰ ছাপোৰ্ট, বাকী দল সংগঠন বা অসমৰ ৰাইজৰ ছাপোৰ্টো খুব ভাল লাগিছে আৰু একদম সদায় আছোঁ। এই মুহূৰ্তত নীলিম মহন্তই নিজৰ মন্তব্য প্ৰকাশ কৰিছে আৰু তেওঁ এটা কথা কৈছে যে তেওঁ অৰুণাচলত যি সময়ত থাকিলে বা অৰুণাচল আৰক্ষীয়ে তেওঁক কোনো ধৰণৰ টৰ্চাৰ কৰা নাই বা কোনো ধৰণৰ
শারীরিক মানসিক অত্যাচার করা নাই আর শিল্পকর্ম এনেদরে আগবাই যাব আর আজির তারিখ কোবলে গেলে একটা ভাল খবর, কারণ ঘরেরপরা নিজের ঘরেরপরা অরুণাচল আরক্ষে লিছিল এটা মাত্র অজুহাত যে অরুণাচলের সচিবালয়ের দেওয়ালে এখন চিত্র অঙ্কন করেছিল আর সেই চিত্র অঙ্কন করাই অপরাধ। আজির তারিখ কব পারি যে ন্যায়ালয়ে ন্যায় প্রদান করেছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।